পুনৰ খেতিবাতিত ধৰিছে নিষিদ্ধ ঘোষিত বিদ্ৰোহী সংগঠন আলফা স্বাধীনে। ম্যানমাৰৰ গভীৰ জংঘলত নতুন স্থানত নিগাজিকৈ স্থাপন কৰা কেম্পৰ চৌহদত এয়া আলফা স্বাধীনৰ খেতি। এয়া আলফা স্বাধীনৰ আৰাকান কেম্পৰ দৃশ্য। কেম্পৰ চৌহদত আলু খেতি কৰিছে। ভোগালী বিহুৰ বতৰত খেতিৰ পৰা আলু এনেদৰে খান্দি আনিছে সংগঠনৰ নেতা কেদাৰে। কেম্পত কৰা লাও খেতিৰ এই দৃশ্যত দেখা গৈছে লমালমে লাগিছে এইবোৰ লাও। কেম্পত কৰা হৈছে জলকীয়াৰ খেতি, কৰা হৈছে বন্ধাকবিৰ খেতি, একেদৰে কৰা হৈছে মূলা আৰু গাজৰৰ খেতিও। মুঠতে নতুন স্থানত কেম্প পতাৰ পাছত পুনৰ আলফা স্বাধীনৰ নেতাকেদাৰে আৰম্ভ কৰিলে খেতিপথাৰ। এই খেতিপথাৰৰ পৰাই তুলি অনা শাক পাচলিৰে এইবেলি সংগঠনটোৰ নেতাকেদাৰসকলে ভোগালী বিহুটো পালন কৰিলে। উল্লেখযোগ্য যে 2019ৰ জানুৱাৰী মাহত ম্যানমাৰৰ ডাগা অঞ্চলত থকা আলফা স্বাধীনৰ কেম্পৰ লগতে বাকী ভাৰতীয় মূলৰ সকলো বিদ্ৰোহী সংগঠনসমূহৰ কেম্পবোৰ উৎখাত কৰিছিল দেশখনৰ সেনা তাতমাদাওৱে। টাগাৰ কেম্পতো আলফা স্বাধীনে এনেদৰে কৰিছিল খেতি। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। পুনৰ খেতিবাতিত ধৰিছে নিষিদ্ধ ঘোষিত বিদ্ৰোহী সংগঠন আলফা স্বাধীনে। ম্যানমাৰৰ গভীৰ জংঘলত নতুন স্থানত নিগাজিকৈ স্থাপন কৰা কেম্পৰ চৌহদত এয়া আলফা স্বাধীনৰ খেতি। এয়া আলফা স্বাধীনৰ আৰাকান কেম্পৰ দৃশ্য। কেম্পৰ চৌহদত আলু খেতি কৰিছে। ভোগালী বিহুৰ বতৰত খেতিৰ পৰা আলু এনেদৰে খান্দি আনিছে সংগঠনৰ নেতা কেদাৰে। কেম্পত কৰা লাও খেতিৰ এই দৃশ্যত দেখা গৈছে লমালমে লাগিছে এইবোৰ লাও। কেম্পত কৰা হৈছে জলকীয়াৰ খেতি, কৰা হৈছে বন্ধাকবিৰ খেতি, একেদৰে কৰা হৈছে মূলা আৰু গাজৰৰ খেতিও। মুঠতে নতুন স্থানত কেম্প পতাৰ পাছত পুনৰ আলফা স্বাধীনৰ নেতাকেদাৰে আৰম্ভ কৰিলে খেতিপথাৰ। এই খেতিপথাৰৰ পৰাই তুলি অনা শাক পাচলিৰে এইবেলি সংগঠনটোৰ নেতাকেদাৰসকলে ভোগালী বিহুটো পালন কৰিলে। উল্লেখযোগ্য যে 2019ৰ জানুৱাৰী মাহত ম্যানমাৰৰ ডাগা অঞ্চলত থকা আলফা স্বাধীনৰ কেম্পৰ লগতে বাকী ভাৰতীয় মূলৰ সকলো বিদ্ৰোহী সংগঠনসমূহৰ কেম্পবোৰ উৎখাত কৰিছিল দেশখনৰ সেনা তাতমাদাওৱে। টাগাৰ কেম্পতো আলফা স্বাধীনে এনেদৰে কৰিছিল খেতি। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।